is spoken by Desh Assamese. You write down this sentence. For example, if English English is spoken by Desh English. And again, same sentence. English is spoken by Desh English. And again, this sentence too. A and B are to become Kula. Here is the key. The first thing to Assamese word. A Assamese word to a, the question is, Bhakhatu Budai. It refers to the language. The Akhomiya Bhakhatu Kua Hoy. Kar Dara Akhomiya Manukla Kodra. National Kim Desh. Assamese people. A to Assamese hoise ki language. A to Assamese hoise people. যেতিয়া পিপল অর ক্ষেত্র হয় যেতিয়া মানুহক বুজায় তেতিয়া ইয়াৰ আগত কি হ'ব ডেফিনিট আর্টিকল দি বহিব আৰু ল্যাঙ্গুৱেজৰ আগত নবহে এই যে ল্যাঙ্গুৱেজৰ আগত আর্টিকল নবহে ন্যাশনালিটি আগত বা ন্যাশনালৰ আর্টিকল বহিব দা ইন্ডিয়ানস ইন্ডিয়া বুলি ক'লে দেখক যেতিয়া বুজায় তেতিয়া আর্টিকল নবহে কিন্তু ইন্ডিয়ানস বুলি ক'লে দা ইন্ডিয়ানস বুলি ক'লে বহিব কাৰণ এটো ইন্ডিয়ানস গুটে ভাৰতীয় মানুহবিলাকৰ কথা কোৱা হৈছে দা আসামিস বুলি কওঁতে আমি অসমীয়া মানুহবিলাকৰ কথা বুজিব লাগিব অসমীয়া জাতিৰ কথা বুজিব লাগিব আমি আসামিস বুলি ক'লে চিম্পলি যদি কওঁ আসামিস দেট ইজ দা আসামিস ল্যাংগুৱেজ বাট ৱেন ইউ চে দা আসামিস দেন উই আণ্ডাৰষ্টেণ্ড দেট উই ৰেফাৰ টু দা আসামিস পিপুল চ' বিফৰ দা ৱৰ্ড আসামিস হোৱাট এভাৰ ইট ইজ দা আসামিস দা ইংলিছ দা ফ্ৰেঞ্চ দা জাপানিজ দা চাইনিজ ৱেন ইউ চে দা ৱেন ইউ ইউজ দা আৰ্টিকল দা That means that we are referring to the nations. We are referring to the people, not referring to their language. Maybe the same words. ঠিক সেইদৰে আমি কি কৰোঁ কেতিয়াবা এই দুটা চেণ্টেন্স মই বিশেষভাৱে উল্লেখ কৰিব বিচাৰিছোঁ ধৰি লোৱা এডজেক্টিভৰ আগত কেতিয়াবা এই চেণ্টেন্সটো চাচোন দ্য ৰিচ আৰ নট অলৱেজ হেপি দ্য ৰিচ বুলি কওঁতে এতিয়া কি কৈছে যে এই চেণ্টেন্স দুটাত আৰু এটা চোৱা অনলি দ্য ব্ৰেভ ডিজাৰ্ভ দ্য ফেয়াৰ অনলি দ্য ব্ৰেভ ডিজাৰ্ভ দ্য ফেয়াৰ এইটো এটা চেণ্টেন্স কি কৈছোঁ মই এক্সাম্পল দিব বিচাৰিছোঁ অনলি দ্য ব্ৰেভ সাহস খেল মানুহবিলাকৰ কথা আছে অনলি দ্য ব্ৰেভ ডিজাৰ্ভ দ্য ফেয়াৰ যিবিলাক সাহসী মানুহ তেওঁলোকেহে সৎ কাম কৰিব পাৰে ঠিক আছে তেনেকুৱা এটা অৰ্থ এতিয়া ইয়াত আমি দ্য আৰ্টিকল দুটা ব্যৱহাৰ কৰিছোঁ এতিয়া ৰিচ বুলি কওঁতে আৰু দ্য ব্ৰেভ বুলি কওঁতে এইটো হৈছে কিন্তু এই ৱৰ্ড এটা মন কৰাচোন দ্য ৰিচ এণ্ড দ্য ব্ৰেভ এই ৱৰ্ড দুটা এই দুটা ৱৰ্ড কিন্তু নাউন নহয় ৰিচ ব্ৰেভ এই দুটা নাউন নহয় আমি আগতে পাইছোঁ যে অনলি নাউনৰ আগত আৰ্টিকল বহে কিন্তু আমি দেখিছোঁ যে দ্য ৰিচ বুলি কওঁতে আৰু দ্য ব্ৰেভ বুলি কওঁতে আমি কিন্তু এটা এডজেক্টিভ ৱৰ্ড পাইছোঁ এডজেক্টিভ ৱৰ্ড দুটাৰ আগতে আমি এই আৰ্টিকলটো বহুৱাইছোঁ বা ব্যৱহাৰ কৰিছোঁ ইয়াত কি কৰা হৈছে দ্য ৰিচ বুলি কওঁতে একচুৱেলি এইটো ক্লাছ অফ নাউন হিচাপে ব্যৱহাৰ কৰিছে দ্য ৰিচ পিপুলক বুজাইছে এইটো নাউন হিচাপে কৈছে দ্য ৰিচ পিপুল দ্য ব্ৰেভ পিপুল এইটো আমি আচলতে প্লুৰেল নাউন হিচাপে ব্যৱহাৰ কৰিছোঁ প্লুৰেল নাউন এইটো কি বুলি কোৱা হৈছে যে যদিও ৱৰ্ডটো এডজেক্টিভ যদিও ৱৰ্ডটো এডজেক্টিভ ৰিচ এণ্ড ব্ৰেভ একচুৱেলি আমি এই দুটা ৱৰ্ড এই ৰিচ আৰু ব্ৰেভ ৱৰ্ড দুটা আমি নাউন হিচাপে ব্যৱহাৰ কৰিছোঁ দ্য ব্ৰেভ পিপুল প্লুৰেল নাউন ব্ৰেভ পিপুল পিপুল হু আৰ ব্ৰেভ ব্ৰেভ দ্য পিপুল হু আৰ ৰিচ In that sense, we can use the article before the adjective words. এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট মনত ৰাখিব লাগে যে দেখাত এডজেক্টিভ কিন্তু ইউজ হৈছে ৰয়েল নাউন হিচাপে
গতিকে দা ব্রেভ মিন্স দা ব্রেভ পিপল দা রিচ মিন্স দা রিচ পিপল রিচ পিপলৰ আগত আমি প্লুৰেল নাউন হিচাপে আমি এই দুটা ব্যৱহাৰ মন কৰিবলগীয়া হয় আৰু এটা কথা মনত ৰাখিব লাগে যে মানুহৰ নামৰ আগত বিফোর হিউম্যান নেম এনেকৈ লিখিছোঁ হিউম্যান নেম বুলি কৈছোঁ যে মানুহৰ নামৰ আগত কেতিয়াও আৰ্টিকল ব্যৱহাৰ নহয় মানুহৰ নামৰ আগত আৰ্টিকল ব্যৱহাৰ নহয় দা আৰ্টিকল আমি নিলিখোঁ যেতিয়া আমি কাৰোবাক সোধোঁ কোনোবাজন ছাত্ৰক সোধোঁ যে হোৱাট ইজ ইয়'ৰ নেম তেতিয়া ছাত্ৰজনে কয় যে মাই নেম ইজ চো এণ্ড চো সি কেতিয়াও নকয় ধৰি লওক মাই নেম ইজ পলাশ গগৈ সি কেতিয়াও নকয় যে মাই নেম ইজ দা পলাশ গগৈ দা পলাশ গগৈ বুলি কেতিয়াও নকয় মাই নেম ইজ পলাশ গগৈ এনেকৈ ক'ব তাৰমানে প্ৰপাৰ নাউনটোৰ আগত কেতিয়াও মানুহৰ নামৰ আগত প্ৰপাৰ নাউন মানুহৰ নামটো গতিকে তাৰ আগত আৰ্টিকল ব্যৱহাৰ নহয় কিন্তু কেতিয়াবা মন কৰিবলগীয়া এটা কথা যে কেতিয়াবা মানুহৰ নামৰ আগতো আৰ্টিকল ব্যৱহাৰ হয় কেতিয়া হয় ইফ সমৱান ইজ compared with someone else যেতিয়া অন্য এজন কোনো বিশেষ মানুহক কাৰোবাৰ লগত তুলনা কৰা যায় তেতিয়া কিন্তু আৰ্টিকলটো ব্যৱহাৰ হয় এইটো এতিয়া মন কৰিবলগীয়া এটা কথা থাকে যে মানুহৰ নামৰ আগত আৰ্টিকল ডেফিনিট আৰ্টিকল ব্যৱহাৰ নহয় কিন্তু কেতিয়াবা আৰ্টিকল ব্যৱহাৰ হয় কেতিয়া হ'ব ইন স্পেচিফিক চেন্স হোৱেন উই কম্পেয়াৰ সমৱান উইথ সমৱান ইজ দেন উই কেন ইউজ ডেফিনিট আৰ্টিকল ফৰ এক্সাম্পল মই এটা এক্সাম্পল দিব বিচাৰিছোঁ ধৰি লোৱা আমাৰ লক্ষ্মীনাথ বেজবৰুৱা ধৰি লোৱা লক্ষ্মীনাথ বেজবৰুৱা দেশ লক্ষ্মীনাথ বেজবৰুৱা মানে দেশ এটা দিছোঁ এইটো পৰীক্ষাত কেতিয়াবা এনেকৈ আহে ধৰি লোৱা লক্ষ্মীনাথ নামৰ চিৰিয়েল নাম্বাৰটো মই ভালকৈ লক্ষ্য কৰা নাই চাই ল'ব যে 12-11 নহয় হ'ব কিন্তু এইবিলাক নম্বৰবিলাক ইমান প্ৰয়োজন নহয় কিন্তু পইণ্টছটোহে দৰকাৰ যে কোনটো অৰ্থত আমি ইউজ আৰ্টিকল ব্যৱহাৰ কৰিম যে লক্ষ্মীনাথ বেজবৰুৱা ডেছ লক্ষ্মীনাথ বেজবৰুৱা ইজ কল্ড ডেছ শ্বেক্সপিয়াৰ অফ আসাম এই চেণ্টেন্সটো আমি দুটা নাউন দেখিছোঁ দুজন মানুহৰ নাম এজন হৈছে লক্ষ্মীনাথ বেজবৰুৱা এজন মানুহৰ নাম আৰু শ্বেক্সপিয়াৰ বিখ্যাত সাহিত্যিক ইংৰাজী সাহিত্যিক আৰু এজন বিখ্যাত অসমীয়া সাহিত্যিক লক্ষ্মীনাথ বেজবৰুৱাৰ যি কণ্ট্ৰিবিউচন অসমীয়া সাহিত্যলৈ সেই অনবদ্য কণ্ট্ৰিবিউচন আমি সদায় মনত ৰাখিব লাগিব আমি কেতিয়াও পাহৰিব নোৱাৰোঁ শ্বেক্সপিয়াৰ ঠিক তেনেকৈ যি বিখ্যাত সাহিত্যিক নট অনলি ইংলিছ লিটাৰেচাৰ বাট হি দ্য ফেমাছ লিটাৰেচাৰ অফ দ্য হোল ৱৰ্ল্ড এতিয়া এই যে শ্বেক্সপিয়াৰ তুলনা কৰা হ'ল লক্ষ্মীনাথ বেজবৰুৱাক যেতিয়া শ্বেক্সপিয়াৰৰ লগত তুলনা কৰা হ'ল তেতিয়া যিজন মানুহক তুলনা কৰা হৈছে লক্ষ্মীনাথ বেজবৰুৱাক তেওঁৰ নামৰ আগত আৰ্টিকল নহয় এইটো প্ৰপাৰ নাউন হিচাপে হৈছে কিন্তু শ্বেক্সপিয়াৰ ৱৰ্ডটোৰ আগত আমি আৰ্টিকল ব্যৱহাৰ কৰিব লাগিব কাৰণ এইটো তেতিয়া স্পেচিফিক এডজেক্টিভৰ মানে স্পেচিফিকেলি তেওঁৰ নামটো আমি ব্যৱহাৰ কৰিছোঁ লাইক এডজেক্টিভ গতিকে তেতিয়া অৰ্থত তেনেকুৱা অৰ্থত যিজন মানুহৰ তুলনা কৰা হয় সেই শ্বেক্সপিয়াৰ নামৰ আগত আৰ্টিকল ব্যৱহাৰ হ'ব আৰু জেনেৰেল মানুহৰ নামৰ আগত ব্যৱহাৰ নহয় গতিকে ডেছ লক্ষ্মীনাথ বেজবৰুৱা ইজ কল্ড দ্য শ্বেক্সপিয়াৰ অফ আসাম ইয়াত আৰ্টিকল ব্যৱহাৰ নহয় ইয়াত আৰ্টিকল ব্যৱহাৰ হয় ফৰ এক্সাম্পল আমাৰ হোমাৰ লগত তুলনা কৰা হয় ধৰি লওক মিল্টন মিল্টন ইজ কম্পেয়াৰ অ' মিল্টন ইজ কল্ড দ্য হোমাৰ অফ ইউৰোপ হোমাৰ এৰিয়াত বেছি লিখিছিলে গতিকে হোমাৰৰ লগত আমি প্যাৰাডাইজ লষ্ট যিখন এপিক দেখিছিলে মিল্টন মিল্টনক তুলনা কৰা হয় মিল্টন ইজ কল্ড দ্য হোমাৰ অফ ইউৰোপ যেনেকৈ লক্ষ্মীনাথ বেজবৰুৱা ইজ কল্ড দ্য শ্বেক্সপিয়াৰ অফ আসাম
ইন দ্যাট সেন্স কেতিয়াবা মানুহৰ নামৰ আগত বিশেষ অৰ্থ কাৰোবাক তুলনা কৰিলে বিশেষ অৰ্থত আমি প্ৰপাৰ নাম মানুহৰ নামৰ আগত আৰ্টিকল ব্যৱহাৰ কৰোঁ ঠিক আছে গোটেই শ্ৰেণীটো যেতিয়া ক্লাছ ক্লাছটো বুলোৱা যায় ক্লাছ হিচাপে যেতিয়া হয় যেনে ডেচ টাইগাৰ ডেচ কেট এনেকৈ যেতিয়া বুজোৱা যায় তেতিয়া কি হয় দা টাইগাৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ দা টাইগাৰ মানে হৈছে গোটেই বাঘ শ্ৰেণীটো বুজোৱা যায় কেট বুলি কওঁতে গোটেই মেকুৰীখিনিক বুজোৱা যায় দা এণ্ট বুলি কওঁতে আমি গোটেই পৰুৱা জাতিটোক বুজাইছোঁ তেনেকুৱা অৰ্থত আমি ডেফিনিট আৰ্টিকল ব্যৱহাৰ কৰিব লাগে বা আমি ডেফিনিট আৰ্টিকল ব্যৱহাৰ কৰোঁ এতিয়া এইখিনিকে কথা আমি আজি আলোচনা কৰিলোঁ আৰু আমি আগনেবাঢ়োঁ ইয়াৰ পিছত আমি চামক কৰিব বিচাৰিছোঁ আজিৰ কাৰণে আজি কথাখিনি হ'ল যে আমি আজি কি আলোচনা কৰিলোঁ আমি আজি ডেফিনিট আৰ্টিকল ব্যৱহাৰ কৰোঁ কেনেকৈ হয় ক'ত ক'ত ডেফিনিট আৰ্টিকল ব্যৱহাৰ হয় এইবিলাক কথা আমি আলোচনা কৰিলোঁ এই ডেফিনিট আৰ্টিকলৰ ক্ষেত্ৰত আমি কি পালোঁ যে মানুহৰ নামৰ আগত আৰ্টিকল ব্যৱহাৰ নহয় কিন্তু কেতিয়াবা মানুহৰ নামৰ আগতো আৰ্টিকল ব্যৱহাৰ হয় কেনেকৈ হয় আমি ইতিমধ্যে আলোচনা কৰিলোঁ বিশেষ নদ নদী পৰ্বত পাহাৰ এইবিলাকৰ নামৰ আগত ব্যৱহাৰ হয় যিটো বস্তু ইউনিক অনলি ওৱান সেইটো বস্তু নামৰ আগত ব্যৱহাৰ হয় গোটেই ক্লাছটো জাতিটো বুজালে ব্যৱহাৰ হয় তেনেকৈ নিউজ পেপাৰৰ নামৰ আগত ব্যৱহাৰ হয় তেনেকৈ সাগৰ মহাসাগৰ নামৰ আগত ব্যৱহাৰ হয় এব্ৰিভিয়েশ্যন ৱৰ্ডৰ নাম আগত ব্যৱহাৰ হয় কেতিয়াবা আমি বিশেষ কিবা পদাৰ্থৰ নামৰ আগতো ব্যৱহাৰ কৰোঁ যেনেকৈ এই মানুহজনে পিন্ধি থকা আঙুঠিটোৰ সোণখিনি পিয়'ৰ বুলি যে আমি কৈছিলোঁ দ্য গ'ল্ড অফ দিছ ৰিং ইজ পিয়'ৰ আদাৰৱাইজ গ'ল্ডৰ আগত নবহে কিন্তু দ্য গ'ল্ড অফ দিছ ৰিং বুলি কওঁতে দ্য আৰ্টিকল আমি ব্যৱহাৰ কৰিলোঁ ইন ডেট চেন্স আমি এইবিলাক ক্ষেত্ৰতে আমি সাধাৰণতে আৰ্টিকল ডেফিনিট আৰ্টিকল ব্যৱহাৰ কৰোঁ তাৰ উপৰিও আৰু বিভিন্ন ক্ষেত্ৰত আমি আৰ্টিকল ডেফিনিট আৰ্টিকল ব্যৱহাৰ কৰিবলগীয়া হয় এইবিলাক তোমালোকে গ্ৰামাৰ কিতাপ তোমালোকৰ আছে গ্ৰামাৰ কিতাপত তোমালোকে চাই ল'বা এতিয়া মই কেইটামান হোমৱৰ্ক তোমালোকৰ কাৰণে দিব বিচাৰিছোঁ হোমৱৰ্ক কেইটামান মই তোমালোকক দিম এই হোমৱৰ্ককেইটা তোমালোকে লিখি ল'বা মই ইয়াত লিখি নাথাকোঁ তোমালোকে লিখি ল'বা ভালদৰে শুনিবা কেইটামান হোমৱৰ্ক মই কৈ দিছোঁ তোমালোকে লিখি ল'বা মই লাহে লাহে কৈ যাম নিশ্চয় তোমালোকে লিখি ল'বলৈ সক্ষম হ'বা নাম্বাৰ ওৱান মাই ব্ৰাদাৰ ইজ মাই ব্ৰাদাৰ বি আৰ টি এইচ ই আৰ ব্ৰাদাৰ মাই ব্ৰাদাৰ ইজ ডেচ এনেকৈ লিখিব লাগিব মই গোটেইকেইটা লিখি যাওঁ দুটামান লিখিছোঁ মাই ব্ৰাদাৰ ইজ ডেচ এন চি চি কেডেট ইয়াত লিখিব লাগিব এ এন ডি এইটো এনেকৈ কুৱেশ্যনবিলাক দুটা লিখিব লাগিব ইয়াত এতিয়া আমি ফিল আপ কৰিব লাগে ডিটাৰমিনাৰ কোনটো ব্যৱহাৰ হ'ব বা আৰ্টিকল কোনটো ব্যৱহাৰ হ'ব এন চি চি মোৰ দাদা বা ভাইটি তেওঁ এজন এন চি চি কেডাৰ গতিকে তাৰ আগত এই এন চি চি ৱৰ্ডটোৰ আগত এ বহিবনে এন বহিব নে ডি বহিব এইটো তোমালোকে হোমৱৰ্ক কৰিব লাগিব এনেকৈ মই হোমৱৰ্কখিনি কৈ দিছোঁ তোমালোকে হোমৱৰ্কখিনি লিখি লোৱা নাম্বাৰ টু মাই ছিষ্টাৰ ইজ ডেচ এম এ ইন ইংলিছ এম ডট এ ডট ইন ইংলিছ মাই ছিষ্টাৰ ইজ ডেচ এম এ ইন ইংলিছ ফুল ষ্টপ ব্ৰেকেটত লিখিব লাগিব এ অব্লিক এন অব্লিক ডি গোটেইকেইটা কুৱেশ্যনতে এইটোৱে অপশ্যন থাকিব নাম্বাৰ চি বা থ্ৰী ৰিডিং ইজ ডেচ ইউজফুল হবি ৰিডিং আৰ ই এ ডি আই এন জি ৰিডিং ইজ ডেচ ইউজফুল হবি এইচ অ' বি বি ৱাই ডাবল বি ৱাই নাম্বাৰ ফ'ৰ দেয়াৰ ইজ ডেচ ইউনিভাৰ্চিটি ইন ডিব্ৰুগড় দেয়াৰ ইজ ডেচ ইউনিভাৰ্চিটি ইন ডিব্ৰুগড় ফুল ষ্টপ নেক্সট ডেচ গোল্ড ইজ এ প্ৰেচিয়াছ মেটেল ডেচ
gold is a precious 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 metal dash next question dash gold of this ring is pure আমি অলরেডি আলোচনা কৰিছো এবিলা খালি প্ৰ্যাকটিছ কৰিব কাৰণে মই হোমৱৰ্কবিলাক কৰিবলৈ দিছো ছাত্র ছাত্ৰী বলে ঘৰ প্ৰ্যাকটিছ কৰিব লাগে প্ৰ্যাকটিছ কৰি থাকিলে কথাটো মনত ৰয় ৰিপিট যিমানে কৰিব ইমানে মনত ৰব নেক্সট কোৱেশ্চন ড্যাশ কালিদাস অভিজ্ঞানম শকুন্তলম লিখিছিলে কালিদাস কে এ এল আই ডি এছ কালিদাস ইজ ড্যাশ হোমাৰ অফ ইণ্ডিয়া ড্যাশ কালিদাস ইজ ড্যাশ হোমাৰ অফ ইণ্ডিয়া নেক্সট কোৱেশ্চন The man drives his car. The man drives his car at 88 dash uniform speed. SPWD. এটা নিৰ্দিষ্ট গতিত গাড়ীখন চলায় এইটো কৈছে. The man drives his car at dash uniform speed. Uniform আগত কি আদি দিব লাগিব. Next question. This is dash unique institution this is dash unique institution unique u n i q u e a unique word to agot article bahab lage next question she gave me dash 1 rupee note she gave me dash o n e 1 rupee r e p w e NOTE note বা কইন লিখলে হব COIN next we have formed this union of our students we have formed this union of our students next question we live in dash RCC building dash RCC building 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 RCC building next question France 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 দেশৰ কথা কৈছে France is dash European E capital letter EU R O P E A N EU European country dash European country France is dash European country I saw dash one act play Ekankita Nat ONE-ACT act one act play yesterday I saw this one act play yesterday. Next question. There is this LP school in our village. L dot P dot school. LP school in our village. Next. She lives in this USA. She lives in this USA. Next question: This UK is a European country. This UK, United Kingdom, UK abbreviation, United Kingdom is a European country. E capital letter E U R O P E A N European country. Mrs. Sakya is this honorary member. This honorary H O N O R A R Y. This honorary member of the committee. C O double M I double T double E. Mrs. Sakya is this honorary member of the committee. She is, next question, she is this
অনারেবল লেবি, এইচ ও এন ও ইউ আর এ বি এল ই, অনারেবল, এইচ ও এন ও ইউ আর এ বি এল ই, অনারেবল লেবি। নেক্সট, ড্যাশ টাইগার ইজ এ, ড্যাশ টাইগার টি আই জি ই আর বাঘ, ড্যাশ টাইগার ইজ এ ফেরোসিয়াস, এফ ই আর ও সি আই ও ইউ এস, ফেরোসিয়াস অ্যানিমেল। ড্যাশ টাইগার ইজ এ ইজ ড্যাশ ড্যাশ টাইগার ইজ এ ফেরোসিয়াস অ্যানিমেল, ফেরোসিয়াস মই লিখিছো, ড্যাশ টাইগার ইজ এ ফেরোসিয়াস অ্যানিমেল। নেক্সট, ড্যাশ ইংলিশ, ক্যাপিটাল লেটার ইংলিশ হব, ড্যাশ ইংলিশ, ড্যাশ ইংলিশ স্পিক, এস পি ই এ কে কোয়া মতে কয়, এস পি ই এ কে স্পিক, ড্যাশ ইংলিশ, ড্যাশ ইংলিশ স্পিক, ড্যাশ ইংলিশ। নেক্সট কোয়েশন, হি পেড দ্য ম্যান, হি পেড, পি এ আই ডি, পেড দ্য ম্যান ড্যাশ হান্ড্রেড রুপিস, হি পেড দ্য ম্যান, পি এ আই ডি, পেড দ্য ম্যান ড্যাশ হান্ড্রেড, এশ টকা, হান্ড্রেড রুপিস। ওকে, আই এম গিভিং দিস 22 হোমওয়ার্কস ফর ইউ ফর টুডে, এন্ড উইথ দিস উই কাম টু দ্য এন্ড অফ দ্য সেশন, এন্ড হোপ ইউ অল আর এনজয়িং দ্য ক্লাস, এন্ড প্লিজ ডু দ্য হোমওয়ার্কস, এন্ড আগেইন আই রিকুয়েস্ট প্লিজ সাবস্ক্রাইব দ্য চ্যানেল জে কে এডুকেয়ার, সো দ্যাট ইউ ক্যান গেট দ্য লেসনস সিরিয়েলি ওয়ান আফটার আনাদার। আই উইল কন্টিনিউ মাই ক্লাসেস উইথ ইউর গুড ব্লেসিংস এন্ড বেস্ট উইশেস। থ্যাংক ইউ, থ্যাংক ইউ এভরিওয়ান।